এখন ভয়ও পাৰি বাৰু মই তুলনা বুলি ভাবিছিলো ভাল লাগিছে ইয়াতে সোমাব পাৰিনে নোৱাৰি ইয়াতে সোমাই ফটো তুলিব পাৰিনে নোৱাৰি বা এই ইয়াতে বহিলে ছোৱালী ছোৱালী যেন লাগিব নালাগে হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আৰু ইণ্ট্ৰ দেখিবলৈ চাগে আপোনালোকে গম পাইছে, গৈ আছোঁ, তাতে গৈ আছোঁ, মানে সেইখন ৰেষ্টুৰেণ্টতে গৈ আছোঁ। প্ৰথমতে জোতাযোৰ পিন্ধি লওঁ আৰু এটা বস্তু মই দেখুৱাওঁ। মই বাইকত যে সেয়া কৰিছিলোঁ, মোৰ চেনেলকেইটাৰ নাম লিখিছিলোঁ। এয়া চাওক, বা তলি হৈ আছে, চাফা কৰিলোঁ অকণমান। তো সেয়াই, সেইটো ফাৰ্ষ্ট চেনেলৰ নাম, এইটো ছেকেণ্ড চেনেলৰ নাম। ইউটিউব ছাবস্ক্ৰাইব কৰিলে কৰি ল'ব। চ' গাইজ, একচুৱেলি মই গৈ আছোঁ এতিয়া জয়ানগৰ চাৰিআলি। তাতে এখন নতুনকৈ ৰেষ্টুৰেণ্ট খুলিছে, নতুন মানে অকণমান দিন হ'ল। মোক বাই এজনীয়ে কৈছিলে আৰু মোক তাৰপৰা মাতি পঠিয়াইছিলে ভিডিঅ' এটা বনাবৰ কাৰণে, কাৰণ সেই ৰেষ্টুৰেণ্টখনৰ ডেক'ৰেশ্যনবিলাক ইমানেই বেছি ধুনীয়া, ইমানেই বেছি ধুনীয়া। তো মই ভাবিলোঁ যে ইমানখিনি কৈ আছে, তো এবাৰ গৈ পেলাই চাই আহোঁ কিমান ধুনীয়া ৰেষ্টুৰেণ্টখন। তো সেয়াই আৰু এতিয়া গৈ আছোঁ জয়ানগৰ চাৰিআলি ৰেষ্টুৰেণ্টখন দেখাবলৈ। আৰু যদি আপোনালোকে চেনেলত নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিব। আৰু যদি এতিয়ালৈকে ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই, কৈ দিওঁ, ডেছক্ৰিপশ্যন লিংক আছে। আৰু মই ইণ্টাৰেষ্টটো দিয়াই নাই। হে এভৰিৱান, মই জনাৰ্দন আৰু আপোনালোকে চাই আছোঁ মোৰ ছেকেণ্ড চেনেল জনাৰ্দনছ ব্লগ। চ' আহি পাই গ'লোঁ জয়ানগৰ সেই ৰেষ্টুৰেণ্টখনত। কৈ আছিলে, বহুত দিনৰ পৰা শুনি আছিলোঁ, মোৰ চিনাকি বাজনীও কৈ আছিলে আৰু ময়ো শুনি আছিলোঁ কাৰোবাৰ কাৰোবাৰ পৰা। তো ফাইনেলি আহি পাই গ'লোঁ নেহা য়াম ডিলাইট কেফে এণ্ড ৰেষ্টুৰেণ্ট। আৰু এইফালে আছে দাদা, কি খবৰ? ভাল, একদম বঢ়িয়া। আৰু এইখন ৰেষ্টুৰেণ্টৰ কথা মই শুনি আছিলোঁ, ফ্ৰেণ্ডছৰ মুখত শুনিলোঁ, তাৰপিছত এনেকৈ মোৰ চিনাকি বাইদেউ কেইজনমানৰ মুখত শুনিলোঁ যে কৈছে যে জয়ানগৰ নতুন এখন ৰেষ্টুৰেণ্ট খুলিছে, তুমি কেতিয়াবা যাবাচোন সময় পালে, মানে ভাল পাবা। সেইকাৰণে আজি সময় ওলাই পেলে মানে এফালে আহিছিলোঁ, অকণমান কিবা খাওঁ খাওঁ লাগিলে, তো বোলো বেলেগতনো ক'ত যাওঁ, যিহেতু ইয়াতে আছে তো আহি গ'লোঁ। দাদা, ইয়াৰ মেনেজাৰ ন? মেনেজাৰ। অ'কে, তো প্ৰথমতে অকণমান জাগাখিনি চাই ল'ম। মোক কৈছিলে বহুত ভাল ডেক'ৰেশ্যনটো মানে নিজে পাৰ্চনেলি কৰিছে হয় নেকি? আচ্ছা, তো মানে ইয়াৰে যোনজনে অ'নাৰ তেখেতে নিজে গোটেইখিনি নিজৰ হাতেৰে ডেক'ৰেশ্যন কৰিছে আৰু ডেক'ৰেশ্যনটোৰ কথাই মানে চবে কৈ থাকে। তো এইফালে এতিয়া সোমাওঁ, প্ৰথমতে এইটো চাই লওক, নেহা য়াম ডিলাইট ৰেষ্টুৰেণ্ট কেফে। পিছফালে আৰু কিবা এটা আছে, এইটো দেখুৱাম পিছত দেখুৱাম, কিন্তু প্ৰথমতে ইয়াৰে ভিউটো চাওক। অ' মাই গড, এইটো চাওক কেনেকুৱা এটা ফিলিংছ। অঁ, লাইট জ্বলাই দিছে আৰু, ৱাও ৱাও, কি ক'ম মানে সোমাই মানে কেনেকুৱা লাগিছে। জেনেৰেল ৰেষ্টুৰেণ্ট এখনত আহিলে ফিলিংটো পোৱা যায়, কিন্তু এনেকুৱা ধৰণৰ ফিলিংটো পোৱা নাযায় সোমাই ফুলে। এনেকুৱা কি ক'ম আৰু, ভাষা নাই ক'ব কাৰণে। চ' দাদা, মানে বেচিকেলি এইটো ৰিচেপশ্যনটো হয় বাৰু সেইটো, এইটো মানে কিহৰ কাৰণে, মানে এইখিনি এইখিনি ইয়াতে বহিব পাৰে, ইয়াতে বহিব পাৰে। আৰু যদি মানে প্ৰব্লেম হ'লে মানে যদি ধৰি লওক মানুহ ওপৰত বেছি মানুহ আছে ইয়াতে, অকণমান ৱেইট কৰিব পাৰে, হেল্প কৰিব পাৰে, খাব পাৰে, ইয়াতে কফি চফি কফি চফি খাব, ডাইনিং আছে যে। অ'কে, এইটো আমাৰ মানে এইটো একুৰিয়াম, এইটো এইটো অ' ইয়াতে একুৰিয়াম আছে, ৱাও চাক, ইয়াতে একুৰিয়াম আছে, ইয়াতে মাছ আছে, মাছ কেইটামান আছে, মাছ মাছ মানে আপোনাৰ আছে চাৰি পাঁচটামান আছে আৰু, বেছি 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 আছে নেকি, টেন ফিফটিন। তাৰপিছত এইফালে গিটাৰ আছে, যদি কোনোবাই ব'ৰ হৈ ফুলে থাকে গান চান গাব পাৰে আৰু বহি পেলাই, নে কি? আপুনি গান গায় নেকি? অ'কে, আৰু এইবিলাক ডেক'ৰেশ্যন চাওক, ভাল লাগিছে। তো এইখিনি আৰু বাকী কিবা ওপৰত আছে, ওপৰত আছে, ওপৰত আছে। অ'কে, কি আৰু ডেক'ৰেশ্যন যিবিলাক কৰিছে সেইবিলাক মই ভালকৈ দেখুৱাম বাৰু, চিনেমেটিক কৰি দেখুৱাম, কিন্তু এতিয়া ওপৰতো আহিছোঁ। প্লেটছ লগাইছোঁ, এই ইয়াৰ পৰা দিয়ে নেকি প্লেটছবিলাক ওলাই পেলাই খানা ডেক'ৰেশ্যনৰ কাৰণে নেকি? চ' ইয়াতে আহি পালোঁ এতিয়া ওপৰত, আৰু এইটো চাগে স্পেচিয়েলি খ্ৰীষ্টমাছৰ কাৰণে ন? অঁ, খ্ৰীষ্টমাছ, এইটো খ্ৰীষ্টমাছৰ কাৰণে, বঢ়িয়া। আৰু এইবিলাক গিফ্টছ আছেনে কিবা? ডেক'ৰেশ্যনৰ কাৰণে নেকি? আৰু এই বস্তুটো ভাল লাগিছে, এইটো ক'ৰ পৰা আনিছে? এইটো মানে মেমে বনাইছে নিজে, এইটো নিজে বনাইছে মেমে? অঁ, এইটো আৰু এইটো, এইটো মানে আপোনাৰ চিমেণ্টৰ লাগিব পাৰিনে ভালকৈ? অঁ, এইটো কি কিহেৰে বনাইছে, এইটো সূতা নেকি? থ্ৰেড আৰু আপোনাৰ গ্লুগন। অ'কে, ধুনীয়া লাগিছে এইটো। আৰু তলৰটো নিজে বনাইছে নেকি? তলৰটো নিজে বনাইছে চিমেণ্টৰ, এইটো অঁ গ্লভছ দি। অ'কে চাওক, আৰু এইবিলাক এইবিলাকো নিজে বনাইছে নেকি? এইটো নিজে। অ'কে, এইটো আপোনাৰ বটলটো গম পাইছোঁ, বাকী এইখিনিখিনিটো নিজে বনাইছে। ভাবক, এনেকুৱা এখন ৰেষ্টুৰেণ্ট য'ত নেকি চব বস্তু হাতেৰে বনোৱা,
ফটো বাকিখিনিতো দেখুৱাই ল'ম বাৰু, কিন্তু ইয়াৰে মুখ্য আকৰ্ষণ যোনটো তাত নগ'লে কেনেকৈ হ'ব। চ' জোতাযোৰ খুলিব লাগিব, প্ৰথমতে জোতাযোৰ খুলি লওঁ। চ' এই ঝুলনাখন এখন বহিব পাৰি বাৰু, মই ঝুলনা বুলি ভাবিছিলোঁ, নহয় ভাল লাগিছে। ইয়াতে সোমাব পাৰিনে নোৱাৰি? ইয়াতে সোমাই ফটো তুলিব পাৰিনে নোৱাৰি? বা এই ইয়াতে বহিলে ছোৱালী ছোৱালী যেন লাগিব। নালাগে, অ'কে বহিব। চাওক এইফালে ইমান ধুনীয়া এটা জেগা, ইয়াতে ডাইনিং আৰু এইফালেও আছে। ইয়াতে বহি পেলাই আপোনালোকে খানা চানা খাব পাৰে। কি কি আছে চাওঁ, অৰ্ডাৰ কিবা এটা দিব লাগিব। খাব আহিছোঁ যিহেতু, ভিডিঅ' বনাওঁতে বনাওঁতে নহ'লে পাহৰি যাম, যিমান ধুনীয়া ৰেষ্টুৰেণ্ট খাবই পাহৰি যাম। নেহা ইয়ামি ডিলাইটছ, এইবিলাক আছে বিভিন্ন ধৰণৰ বস্তু। কি লাগে, মই কি খাওঁ কি খাওঁ কি খাওঁ কি খাওঁ। ত' ফাইনেলি দিলোঁ চিকেন কাটলেট অৰ্ডাৰ, কিন্তু ইয়াতে নাখাওঁ, সেইফালে খাওঁ। কিবা কিবি আছে, নিমখ চিমখ আছে, কি ক'ম আৰু। আৰু মোক যোনজনী বায়ে কৈছিলে তাইও ইয়াতে আছে, মই দেখিছোঁ কিবা অৰ্ডাৰে দি আছে নেকি। এইটো চিমি বা, কি খবৰ? একদম বঢ়িয়া। মোক কৈছা কিন্তু মনে মনে আহি সোমাই আছা, আমিতো একেলগে আহিব পাৰিলোঁ। মই ভাবিছোঁ মই এডভান্স আহি লওঁ, তাৰপিছত তুমি লাহে লাহে আহি থাকা। কিবা অৰ্ডাৰ দিছা নেকি খাবৰ কাৰণে? কফি অৰ্ডাৰ দিছোঁ, তুমি ইয়াতে খাইছ, মই ইয়াতে ৰেগুলাৰ কাষ্টমাৰ হয় বাৰু। নেকি ট্ৰাই কৰিছোঁ, আহিছিলে এতিয়া। চিকেন কাটলেট ইমান ফাষ্ট চাৰ্ভিচ, বাপ ৰে বাপ। আৰু কফিও দুকাপ কফি, মই কিন্তু একাপ মোৰ কাৰণে দিছিলোঁ, তোমাৰ কাৰণে তুমি নিজে দিছা ন? নিজে দিছা, পইচা তুমি নিবা, মই নিদিওঁ। এইবিলাক চাওক না, খাবলৈ দিছে কিন্তু ইমান ধুনীয়া ডেকৰেশ্যন কৰি দিছে। ইমান ধুনীয়াকৈ ডেকৰেশ্যন কিয় কৰি দিয়েনো খাবলৈ? নহয় সেইটো খাবলৈ পাইছে, গম পাইছো, তুমি এনেও খায়ে থাকা। মই খাব লাগিব, গৰম গৰম। ত' বঢ়িয়াকৈ খাই ল'লো চিকেন কাটলেট আৰু কফি, মোতকৈ বেছি খাইছে চিমি বাই। সদায় অলপতে খাই গৈছে বোলে মোমো, আৰু খাইছে এতিয়া মোক খাবলৈ, মাত্ৰ এক পিচ দিছে খাবৰ কাৰণে। এতিয়া ফটো উঠি গৈছোঁ, ফটো উঠাই দিয়া আশা, তোমাৰ পানিছমেণ্ট সেইটোৱে। ইয়াতে ফটো উঠিম আৰু তলত উঠিম। ফটোগ্ৰাফাৰ আজি মোৰ পাৰ্চনেল ফটোগ্ৰাফাৰ। আৰু এটা কথা কওঁ, যদি কোনোবাই অনলাইন অৰ্ডাৰ দিব বিচাৰিছে এই ৰেষ্টুৰেণ্টখনৰ পৰা, জমেট' চুইগি চবতে আপোনালোকে পাব। আপোনালোকে জাষ্ট টাইপ কৰিলে হ'ল, মানে চাৰ্চ কৰিলে হ'ল, নেহা ইয়াম্মি ডিলাইটছ কেফে এণ্ড ৰেষ্টুৰেণ্ট। ত' সেয়াই আৰু, আপোনালোকে অনলাইন চাৰ্ভিছো পাব। আৰু বাকীখিনি গোটেইখিনি ডেছক্ৰিপশ্যন লিংক আছে, এড্ৰেছ, ফোন নম্বৰ, ফেচবুক, ইনষ্টাগ্ৰাম আইডি গোটেইখিনি আছে ডেছক্ৰিপশ্যনত লিংক। আপোনালোকে গৈ পেলাই কি কৰিব, যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই, কৰি দিয়ক, কাৰণ সেই তাত যে মজা মজা ফটো উঠিছোঁ দেখিবলৈ পাব, আইডি দিয়া আছে তলত। চ' মই যে কৈছিলোঁ আৰু এটা মানে ধুনীয়া বস্তু আছে, এতিয়া দেখুৱাই আছোঁ মই। চ' এইটো চাওক, আৰু এইবিলাক যে আছে, এইবিলাক ইয়াতে বহি পেলাই চুলি থাকিব পাৰি, চুলি থাকিব পাৰি, এইবিলাক চুলি চুলি খাই খাওঁ। বজে নবজে গীতাকেইটা, বজে দেখোন, বঢ়িয়া লাগিছে ডেকৰেশ্যন। চ' গোটেইখিনিতো দেখুৱালোঁ বাৰু, এতিয়া অকণমান চিনেমেটিক শ্বট চাই লওক, কাৰণ ইয়াৰে যোনখন এইখন যোনখন ৰেষ্টুৰেণ্ট, মানে কি বুলি ক'ম আৰু, ডেকৰেশ্যন ইমান ধুনীয়াকৈ কৰিছে, চিনেমেটিকটো বনতাই। আৰু আপোনালোকে আহক এবাৰ, আহি পেলাই ফিল লওক, সঁচা মজা বনাইছে, চিনেমেটিক শ্বটখিনি চাই লওক, তেতিয়া গম পাব।
পালোঁ ৰেষ্টুৰেণ্টখন ইমান ধুনীয়া ৰেষ্টুৰেণ্ট আৰু শেষত মই আপোনালোকক চিনাকি কৰি দিব ওলাইছোঁ ৰেষ্টুৰেণ্টখনৰ অ'নাৰজনী ইফালে আছে নেহা মেম আৰু মই প্ৰথমতে কৈ লৈছোঁ তেখেতৰ অসমীয়া অকণমান উইক সেইকাৰণে হিন্দীতে কথাটো তো নেহা মেম মেনে শুনা হ্যাঁ ফার্স্ট অফ অল মেনে শুনা হ্যাঁ কি ইয়ে সব যে ডেকোরেশন হ্যাঁ ইয়ে সব খুদ আপনে কিয়া হ্যাঁ জি হ্যাঁ মেনে আপনে কিয়া হ্যাঁ ওকে ইতনা সুন্দর মতলব ক্যা বলেগা সো মেম ইতনা সুন্দর সে বানায়া আপনে আপকো হামারা সার্ভিস কেসা লাগা বহুত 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 আচ্ছা আর বহুত আচ্ছা এক রেস্টুরেন্ট হ্যাঁ আর আপকা জো খানা হ্যাঁ ফুড আইটেম সব বহুত আচ্ছা হ্যাঁ মেনে আজ তো চিকেন কাটলেট আর কফি লিয়া হ্যাঁ তো ওই আর বহুত আচ্ছা লাগা আৰু সকলো ডিটেইলছ ডেছক্ৰিপশ্যনত দিয়া আছে তো আপোনালোকে গৈ পেলাই চাব আৰু যদি ইয়াতে কোনোবাই মোৰ ভিডিঅ' চাই অহা বুলি কয় তো মোৰ কোড JB0229 ইউজ কৰিব স্পেচিয়েল ডিছকাউণ্ট পাব থেংক ইউ চ' মাছ বাই বাই